নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ রাজ্য চাকরি হেরাব দুই শতাধিক লোকে হাজার হাজার চাকরি প্রদানের চমক সৃষ্টি করা রাজ্য সরকার কার্যকালতে এটা চাকরি হেরার দিকে আগে রাজ্যের 258 জনকৈ ঠিকা ভিত্তিক কর্মচারী শেহতীয়া তথ্য অনুসরি রাজ্য সরকার দুগ্ধ কৃষি মীন পশুপালন আদি বিভিন্ন বিভাগ ঠিকা ভিত্তিক নিযুক্তিপ্রাপ্ত 258 জন লোকক সাতাই করার জাননী জারি করেছে সরকারে রাজ্য সরকারের স্বতন্ত্র গ্রাম্য আন্তঃগাঁথনি আর কৃষি সেবা সমিতিয়ে প্রকাশ করেছে সাতাইর জাননী নিট পরীক্ষার পিছতে কমন ইউনিভার্সিটি এন্ট্রেন্স টেস্টর পরীক্ষা বিসঙ্গতির অভিযোগ উত্থাপন হয়েছে হারাশাস্তির সম্মুখীন হয়েছে লক্ষাধিক শিক্ষার্থী রাজ্যের 15 মে অনুষ্ঠিত হয়েছিল সিইউইটি পরীক্ষা সিইউইটির এডমিট কার্ড পরীক্ষা কেন্দ্র বাছনি পরীক্ষার সময়তো খেলি মেলির অভিযোগ করেছে পরীক্ষার্থী অরুণাচলত পরীক্ষা দিব লগা হয়েছে একাংশ পরীক্ষার্থী ইফালে 45 মিনিটের পরীক্ষা 15-20 মিনিটের ভিতর অনুষ্ঠিত করার অভিযোগ উত্থাপন করেছে রাজ্যের সহস্রাধিক পরীক্ষার্থী 22 জুলাইর 9 আগস্ট সংসদের বর্ষাকালীন অধিবেশন প্রধানমন্ত্রী হিসাবে তৃতীয়বার দায়িত্ব লওয়ার পিছত এয়া নরেন্দ্র মোদীর প্রথম অধিবেশন অধিবেশনের প্রথম দিনটেই বাজেট উত্থাপনের সম্ভাবনা দক্ষিণ ইটালির ওপুলিয়াত প্রধানমন্ত্রী মোদীর অবতরণ ইটালীত আয়োজিত G7 শীর্ষ সম্মিলনত অংশগ্রহণ করবলে ইটালি পালেগে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী একরাহে পঞ্চমবারের G7 শীর্ষ সম্মিলনত অংশগ্রহণ করা বিশ্ব নেতার সঙ্গে সুকিয়া বৈঠকতো ভাগ লব প্রধানমন্ত্রী একরাহে পঞ্চমবারের G7 শীর্ষ সম্মিলনত অংশগ্রহণ করেছে মোদিয়ে শুক্রবার ইটালির প্রধানমন্ত্রী মোদিয়ে কেবাগী বিশ্ব নেতার সঙ্গে সুকিয়াক দ্বিপাক্ষিক বৈঠকত অংশগ্রহণ করে শুক্রবার বিয়লি ইটালীত অনুষ্ঠিত প্রথম দ্বিপাক্ষিক বৈঠক ফ্রান্সের রাষ্ট্রপতি ইমানুয়েল ম্যাক্রোর সঙ্গে মিলিত হয় ভারতের প্রধানমন্ত্রী মোদী তার পিছতে ব্রিটেনের প্রধানমন্ত্রী ঋষি সুনাকর সঙ্গে মোদিয়ে দ্বিতীয় দ্বিপাক্ষিক বৈঠকত মিলিত হয় 50 সংখ্যক G7 সম্মিলনস্থলীত শুক্রবার ইটালীর প্রধানমন্ত্রী জর্জিয়া মেলনির সঙ্গে মোদিয়ে আদরণি ফটো সেশনত ভাগ লয় ইয়ার পিছতে নিশা প্রধানমন্ত্রীগী আনুষ্ঠানিকভাবে G7 সম্মিলনত ভাগ লব শুক্রবার নিশা জার্মানির চ্যান্সেলর উলাফ কলজর সঙ্গে মোদিয়ে দ্বিপাক্ষিক বৈঠকত ভাগ লব এই বৈঠকের পিছতে প্রধানমন্ত্রী মোদিয়ে ইটালির প্রধানমন্ত্রী জর্জিয়া মেলনির সঙ্গে বৈঠকত ভাগ লওয়ার নিশার ভাগতেই জাপানের প্রধানমন্ত্রী ফুমিও কিসিডার সঙ্গেও দ্বিপাক্ষিক বৈঠকত ভাগ লব আনহাতে প্রধানমন্ত্রী মোদিয়ে নিশার ভাগত ইটালির এক সাংস্কৃতিক অনুষ্ঠানের উপভোগ করব ইয়ার G7-র অন্যান্য দেশসমূহের প্রতিনিধির সঙ্গে সমূহীয়া নৈশ ভোজতো ভাগ লব মোদিয়ে নামরূপত 25 মেগাওয়াটের সৌর শক্তি প্রকল্প আধারশিলা স্থাপন করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় 115 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ হবলগিয়া এই সৌর শক্তি প্রকল্পটি নির্মাণ সম্পূর্ণ হলে বছরি 50 মিলিয়ন ইউনিট বিদ্যুৎ উৎপন্ন হব ডিব্রুগড় মিনি সচিবালয় সন্দর্ভত মুখ্যমন্ত্রীর আলোচনা ডিব্রুগড় বিমানবন্দর আলোচনায় মিলিত হয় মুখ্যমন্ত্রী আলোচনায় অংশগ্রহণ করে মন্ত্রী বিমল বরা সঞ্জয় কিষাণে এই আলোচনায় অংশ ললে বিধায়ক বিনোদ হাজরিকা প্রশান্ত ফুকনি শুক্রবার সন্ধ্যা ডিব্রুগড়ের জলসম্পদ বিভাগের অতিথিশালা অনুষ্ঠিত হয় পর্যালোচনা সভা এই সভাত উপস্থিত থাকিব কেবাগৰাকী মন্ত্রী শীর্ষ বিষয়া আর আমোলা পর্যালোচনা সভার অন্তত সংবাদ মাধ্যমক সম্বোধন করব মুখ্যমন্ত্রী আজি বিধায়ক পদ এৰি আবেগিক বরপেটার সাংসদ ফণীভূষণ চৌধুরী বিধানসভার অধ্যক্ষক দাখিল করলে বঙ্গাইগাঁওয়ের বিধায়ক পদত্যাগ পত্র ফণীভূষণের বাসগৃহর অগপ সভাপতি অতুল বরাকে ধরে কেবাগৰাকীও নেতার ভ্রমণের সময়তেই আবেগিক হয়ে পড়ল রাষ্ট্রীয় রাজনীতিত প্রবেশ করা ফণীভূষণ চৌধুরী রঞ্জিত দত্ত সাংসদ নির্বাচিত হওয়ার পিছত বিহালী সমষ্টিত খালি হওয়া বিধায়কের আসন পূরাবলৈ তৎপর হয়ে পড়েছে বহু কেগৰাকী বিজেপি নেতা এই সকল নেতার মাজত হঠাতে অধিক সক্রিয় হয়ে উঠিছে বিজেপির সাধারণ সম্পাদক পল্লব লোচন দাস দলের কর্মীসকলক লৈ সমষ্টিটোত পল্লব লোচনে আরম্ভ করেছে বিভিন্ন সভা সমিতি করিমগঞ্জের ভোট গণনার বিসঙ্গতি করিমগঞ্জ সমষ্টিত পুনের ভোট গ্রহণ বিচারিছে কংগ্রেসে সমষ্টিটোত নির্বাচনের সময় রিগিংয়ের অভিযোগ এই গুরুতর অভিযোগ সমষ্টিটোর কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরীর করিমগঞ্জত পুনের নির্বাচন বিচারি 7 দিনের ভিতর উচ্চ ন্যায়ালয়ের দ্বারস্থ হব কংগ্রেসের প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরী এই গোচর সন্দর্ভত নতুন দিল্লীর নথিপত্র প্রস্তুত করে আছে হাফিজ রশিদর পক্ষে করিমগঞ্জ সমষ্টি নির্বাচনের সময়সার রিগিংয়ের অভিযোগ উত্থাপন করেছে সমষ্টিটোর কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরী বিজেপি প্রার্থী কৃপানাথ মালার শপথ গ্রহণ স্থগিত রাখার দাবি হাফিজ রশিদ আহমেদ চৌধুরী কোকরাঝার লোকসভা সমষ্টির জয়ন্ত বসুমতারী সাংসদ হিসাবে জয়ী হয়ে যাওয়ার পিছতে এটা সিডলি সমষ্টিত অবশ্যম্ভাবী হয়ে পড়েছে উপনির্বাচন এই উপনির্বাচনের এটা সাজু হয়েছে বড়ভূমির দুই আঞ্চলিক দল ULLP আর BPF বিধানসভার উপনির্বাচনের সাজু বিরোধী ঐক্য মঞ্চের প্রধান দল কংগ্রেস লোকসভালো নির্বাচিত বিধায়কের সমষ্টির নিলম্বিত 5 বিধায়কের সমষ্টিটো উপনির্বাচন অনুষ্ঠিত করার দাবি প্রাক্তন সাংসদ আর পি শর্মার ঢলাই চামগুড়ি বিহালি সিডলি আর বঙ্গাইগাঁও বিধানসভা সমষ্টিত অনুষ্ঠিত হব উপনির্বাচন
মহানগৰ আৰক্ষী আয়ুক্ত কাৰ্যালয় সুৰি মোবাইল আৰু লেপটপৰ মেলা আয়োজন কৰা হয় এই মেলা জব্দ কৰা 700 অধিক মোবাইল আৰু 16টা লেপটপ প্ৰদৰ্শন কৰে আৰক্ষী মহানগৰৰ বিভিন্ন প্ৰান্তৰ পৰা জব্দ হৈছিল মোবাইল লেপটপসমূহ কুকুৰপৰা সুৰি মোবাইল বিচাৰি আৰক্ষী আয়ুক্ত কাৰ্যালয়ত ভিৰ কৰেহি বহুজনে সিলনি সুৰৰ বিৰুদ্ধে কঠোৰ আৰক্ষী শীঘ্ৰে আৰক্ষী আৰম্ভ কৰিব বিশেষ অভিযান মহিলাৰ ডিঙিৰ চিন সুৰৰ বিৰুদ্ধে লব কঠোৰ ব্যৱস্থা কুকুৰপৰা এই মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰ যুৱকৰ মৃত্যুৰ নতুন পাক পত্নীয়ে দিয়া কেইবা বছৰ পুৰণি পাৰিবাৰিক সংঘাতৰ গোচৰত মামুনবাৰী আৰক্ষীয়ে ঘৰৰ পৰা উঠাই নিছিল টিংখাং লেঙেৰী দুই নম্বৰ গন্ধিয়া পুৰণি গাঁৱৰ শৈলজা বৰগোহাঁই ইতিমধ্যে কেইবা বছৰ পূৰ্বে পত্নীৰ সৈতে বিবাহ বিচ্ছেদ হৈছে শৈলজা বৰগোহাঁইৰ আদালতত দিবলগীয়া হাজিৰা নিদিয়াৰ বাবে বামুনবাৰী আৰক্ষীয়ে মঙলবাৰে পুৱতি নিশা দুৱাৰ ভাঙি ভিতৰত প্ৰৱেশ কৰি উঠাই নিছিল শৈলজা বৰগোহাঁইক মঙলবাৰে দিনৰ ভাগতে ডিব্ৰুগড় আদালতত হাজিৰ কৰাৰ পিছতে সেইদিনা জেললৈ প্ৰেৰণ কৰিছিল যুৱকজনক বুধবাৰে জামিন লাভ কৰিছিল কাৰাবন্দী যুৱকজনে পৰিয়ালৰ লোক যেতিয়া কাৰাগাৰত উপস্থিত হৈছিল তেতিয়া পিছতে হুইল চেয়াৰত বহুৱাই মৃত যুৱকজনক গতালে পৰিয়ালক শৈলজাৰ পৰিয়ালৰ লোকক যুৱকজন অসুস্থ বুলি কৈছিল কাৰাগাৰ কৰ্তৃপক্ষই পিছত পৰিয়ালৰ লোকে মৃতদেহ চমজি ল'বলৈ অমান্তি হোৱা ডিব্ৰুগড় সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উপস্থিত হৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে মৃতদেহটো কিন্তু আশ্চৰ্যজনকভাৱে মৰণোত্তৰ পৰীক্ষাৰ প্ৰেৰণৰ সময়ছোৱাত ঘটনাস্থলীত উপস্থিত নাছিল দণ্ডাধীশ ঘটনাৰ উচিত তদন্ত আৰু দোষীক শাস্তিৰ দাবী ভুক্তভোগী পৰিয়ালৰ মহানগৰীত এছ টি এফৰ অভিযানত গ্ৰেপ্তাৰ কুকি উগ্ৰপন্থী ধৃত উগ্ৰপন্থীৰ পৰা ড্ৰোনৰ বেটাৰী উদ্ধাৰ কুটাঘাট সংঘটিত কৰা সামগ্ৰী উদ্ধাৰ কৰিছে এছ টি এফে উগ্ৰপন্থী সদস্যজনে ব্যৱহাৰ কৰা এখন বাহনো এছ টি এফৰ দলে জব্দ কৰে লখিমপুৰৰ কাৰাগাৰত দুৰ্নীতিক লৈ মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি লিখিলে কয়দীয়ে কাৰাগাৰৰ প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে অভিযোগ কাৰাগাৰৰ কয়দীৰ ধনৰ বিনিময়ত যোগান ধৰে মোবাইল কয়দীক যোগান ধৰা হয় নিচাজাতীয় দ্ৰব্যও কাৰাগাৰৰ পৰা কয়দীক পলায়নত সহায় কৰাৰ অভিযোগ লখিমপুৰৰ কাৰাগাৰত ধনৰ বিনিময়ত কয়দীক বেলেগকৈ খোৱা বোৱাৰ যোগান ধৰে প্ৰধান প্ৰহৰীয়ে ধনৰ বিনিময়তেই জেলৰ বাহিৰলৈ লৈ যায় অন্য কয়দীক কাৰাগাৰ সহকোষাধ্যক্ষ দীপাংকৰ বৰাৰ বিৰুদ্ধে এই অভিযোগ বিজেপি নেতা মনোজ হাজৰিকাক গ্ৰেপ্তাৰ অৰুণাচলী সুৰা সৰবৰাহৰ অভিযোগত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মনোজক 5 মে'ত ডিমৌত আৰক্ষীয়ে জব্দ কৰিছিল অৰুণাচলী সুৰা ভৰ্তি ট্ৰাক 1 জুনত দলীয় দায়িত্বৰ পৰা মনোজক অব্যাহতি দিছিল বিজেপিয়ে বিজেপিৰ প্ৰাক্তন ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য মনোজ হাজৰিকা ডিমৌ থানাত ৰুজু হোৱা গোচৰত জামিন লাভ কৰিছিল যদিও শিৱসাগৰ থানাত ৰুজু হৈ থকা পূৰ্বৰ গোচৰত গ্ৰেপ্তাৰ মনোজ হাজৰিকাক লগত লৈ বাসগৃহত আৰক্ষীৰ অভিযান খঙীয়া হালুৱাচুক গাঁওস্থিত মনোজ হাজৰিকাৰ বাসগৃহত পুলিবৰ আৰু শিৱসাগৰ আৰক্ষীয়ে যৌথভাৱে চলালে অভিযান অৰুণাচলী সুৰা অবৈধভাৱে সৰবৰাহত গ্ৰেপ্তাৰ মনোজ হাজৰিকা সোণাৰী বিদ্যালয়ত ভয়ংকৰ ঘটনা সহপাঠীক কুকুৰীৰে আক্ৰমণ কিশোৰৰ সোণাৰীৰ বিনা পানী উচ্চ মাধ্যমিক বিদ্যালয়ত ঘটনা সামান্য কাজিয়াৰ পৰিণতিতে ভয়ংকৰ ঘটনা গুৰুতৰভাৱে আহত দশম শ্ৰেণীৰ ছাত্ৰ পৰীক্ষিত গগৈ আক্ৰমণকাৰী কিশোৰজন নৱম শ্ৰেণীৰ ছাত্ৰ বিদ্যালয় ছুটিৰ পিছতে সংঘটিত হৈছে ঘটনা ঘটনাৰ সন্দৰ্ভত সোণাৰী আৰক্ষী থানাত এজাহাৰ পৰীক্ষিতৰ পৰিয়ালৰ ঘটনা সংঘটিত কৰি পলায়ন আক্ৰমণকাৰী ছাত্ৰজনৰ বিদ্যালয় চলি থকাৰ সময়ছোৱাতে শিক্ষকে সমাধান কৰিছিল দুয়োজন ছাত্ৰৰ মনোমালিন্য নগাঁও কৰয়নী স্বাস্থ্য কেন্দ্ৰৰ জৰাজীৰ্ণ চৰকাৰী আৱাসসমূহত চলে অনৈতিক কাৰ্য জৰাজীৰ্ণ হৈ পৰা একাংশ চৰকাৰী আৱাসগৃহৰ দুৱাৰ খিৰিকী খুলি লৈ গৈছে দুৰ্বৃত্তই তাৰে সুযোগ লৈ একাংশ লোকে দিনৰ 3 বজাৰ পৰা নিশা পৰ্যন্ত চলাই ড্ৰাগছ আৰু যৌনতাৰ মুকলি বেহা কাছাৰৰ ঢলাইত 6 কোটি টকাৰ ড্ৰাগছ জব্দ এখন স্কুটিৰ পৰা জব্দ 21,000 ইয়াবা টেবলেট ঘটনাত এগৰাকী মহিলাসহ 3 মিজো সৰবৰাহকাৰী গ্ৰেপ্তাৰ ঢলাই সপ্তগ্ৰামত আৰক্ষীয়ে জব্দ কৰিছে স্কুটিখন মিজোৰামৰ পৰা সৰবৰাহ কৰিছে ড্ৰাগছখিনি ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত গহপুৰৰ মিণ্টু ঘাটত মেচিন নাৱেৰে গোধন সৰবৰাহ লখিমপাৰৰ বিভিন্ন স্থানৰ পৰা নদীৰ বুকুৰে মেচিনত গোধনৰ লগতে মহসমূহ আনি মিণ্টু ঘাটত ৰখাই থোৱা কেইবাখনো টাটা মোবাইল ভেনত একাংশ লোকে উঠাই নিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ ঘটনা সন্দৰ্ভত আৰক্ষীক উচিত তদন্তৰ দাবী অঞ্চলৰ ৰাইজৰ শোণিতপুৰত সক্ৰিয় তেল চুৰি চক্ৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে চলে পেট্ৰল ডিজেল বিটুমিনৰ চোৰাং বেহা ঢেকীয়াজুলিৰ ভূতপাৰাত নিশা তেল টেংকীৰ পৰা চুৰি কৰি এটা গুদাম জব্দ কৰিলে আৰক্ষীয়ে কইনা ধৰা চোৰাং কাঠ ভৰ্তি বাহন জব্দ বশিষ্ঠ আৰক্ষীয়ে এখন পৰিত্যক্ত টাটা ডি আই বাহনৰ পৰা জব্দ কৰিছে চোৰাং কাঠখিনি বশিষ্ঠ আৰক্ষীয়ে জব্দ কৰা বাহনখনৰ লগতে কাঠখিনিও চুৰি বুলি সন্দেহ কৰিছে নগৰ চামগুৰিত বি এছ এফ জোৱানৰ ঘৰত সুৰাৰ জব্দ জোৱান ৰঞ্জন বৰাৰ ঘৰত জব্দ মেঘালয়ৰ অবৈধ সুৰা নগাঁও আবকাৰী আৰু চামগুৰি আৰক্ষীৰ যৌথ অভিযানত জব্দ বৃহৎ পৰিমাণৰ সুৰা কিনি দীৰ্ঘদিন ধৰি ৰঞ্জন বৰাই মেঘালয়ৰ পৰা অন্য ঠাইলৈ সৰবৰাহ কৰি আহিছিল অবৈধ সুৰা
সরাইদেউর মাহমৰাৰ দিছাং পানী অঘটন দিছাং নৈ জাব দিলে শিক্ষকে নিৰ্দিষ্ট শিক্ষকজনৰ নাম লোকেশ্বৰ গগৈ মাহমৰাৰ শহীদ কৰংলতা এইচএছ বিদ্যালয়ৰ প্ৰধান শিক্ষক গগৈ শিক্ষকজনক বিচাৰি আৰক্ষী এছডিআৰএফৰ অভিযান অব্যাহত গুলাখাটৰ দৈগ্ৰুং নদীত উটি যোৱা ভাইকন ভূঞা উৰফে মাধৱ ভূঞাৰ মৃতদেহ উদ্ধাৰ বৃহস্পতিবাৰে বন্ধু এজনৰ সৈতে বিজুলী বনাঞ্চললৈ যোৱাৰ সময়তে নদীৰ সোঁতত উটি গৈছিল লোকজন আজি এছডিআরএফে চলোৱা অভিযানত দুই নম্বৰ মূৰ ফুলনি অঞ্চলত ভাইকন ভূঞাৰ মৃতদেহ উদ্ধাৰ কৰা হয় লামডিঙত চলন্ত ৰেলত মৃতদেহ উদ্ধাৰ উজনি মোৱা শিলচৰ তিৰুৱন্তপুৰমত অৰুণা এক্সপ্ৰেছত উদ্ধাৰ হোৱা মৃতদেহৰ পৰিচয় এতিয়ালৈকে জানিব পৰা হোৱা নাই আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি তদন্ত অব্যাহত আছে ড্ৰাগছৰ বেহা কেন্দ্ৰ কৰি আজি উত্তপ্ত হৈ পৰিছে তিনিচুকীয়াৰ ফিলবাৰী ড্ৰাগছ মাফিয়া ছবি দেউৰীক কৰাক্ত কৰাৰ দাবীত পুনৰ উত্তাল প্ৰতিবাদ আজি বৃহস্পতিবাৰে অনুষ্ঠিত ৰাজহুৱা সভাত বিভিন্ন প্ৰশ্নৰে থকা ফৰকা কৰিছে ছবি দেউৰীৰ পত্নী ইফালে সভাৰ মাজতে ছবি দেউৰীৰ পত্নীক আৰক্ষীয়ে বাহনত উঠাই নিয়া কেন্দ্ৰ কৰি সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতিৰ আৰক্ষীৰ বাহন আগুচি ধৰি পুনৰ প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে পিছত শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে ছবি দেউৰীৰ পদুম পথাৰৰ ঘৰৰ মূল প্ৰৱেশদ্বাৰত বাঁহ বান্ধি অনিৰ্দিষ্ট কালৰ বাবে তলা ওলমাই দিয়ে ৰাইজে বিলবাৰী অঞ্চলত অতি সোনকালে ড্ৰাগছ মুক্ত কৰিবলৈ আৰক্ষী প্ৰশাসনক দাবী জনায় লগতে ছবি দেউৰীক শীঘ্ৰে কৰাক্ত কৰি জেললৈ প্ৰেৰণৰ দাবী কৰ্মৰত অৱস্থাতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিল যোৰহাটৰ এজন যুৱকৰ 11 জুনত নিমাতী বৰালী ফাকুৱা দলৰ সমীপত হৈছিল ঘটনা বন বিভাগৰ এটা কাৰ্যালয় নিৰ্মাণ কৰি থকা অৱস্থাত ওপৰেদি যোৱা উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰত লাগি মৃত্যু হৈছিল নৱজ্যোতি বৰা নামৰ যুৱকজনৰ বৃহস্পতিবাৰে যোৰহাট সদৰ থানা নৱজ্যোতি বৰা নামৰ যুৱকজনৰ পৰিয়ালে জিলা বন বিষয়া আঞ্চলিক বন বিষয়া আৰু ঠিকাদাৰৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ বন বিভাগৰ দায়িত্বহীনতাৰ বাবে যুৱকজনে মৃত্যু সাৱটি লোৱা বুলি অভিযোগ পৰিয়ালৰ লোক নাহৰকটীয়া ডায়েৰিয়া আৰু কলেৰাৰ প্ৰাদুৰ্ভাৱ নাহৰকটীয়াৰ জয়পুৰ চাহ বাগিচাত ডায়েৰিয়া আৰু কলেৰাই লৈছে ভয়ংকৰ ৰূপ এই পৰ্যন্ত জয়পুৰ চাহ বাগিচাত 75 জন লোক ডায়েৰিয়াত আক্ৰান্ত হোৱাৰ লগতে 2জনৰ মৃত্যু হৈছে কেৰালাত আক্ৰান্ত হৈছে 10জন কৈলোক হুজাইন মেলেৰিয়া আৰু ডেংগীৰ আতংক জিলাখনত মেলেৰিয়াত আক্ৰান্ত 5জন ডেংগীত আক্ৰান্ত 16জন এনচেফেলাইটিছত আক্ৰান্ত 6জন ইতিমধ্যে চিকিৎসাৰ অন্তত আৰোগ্য হৈছে 8জন হুজাই জিলাত ডায়েৰিয়াত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন যুৱকৰ জিলাখনত জ্বৰত আক্ৰান্ত প্ৰায় 50,000 লোকৰ তেজৰ নমুনা সংগ্ৰহ কৰা হৈছে এই কথা জনালে জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডঃ ৰঞ্জু ৰাজখোৱাই সুৰা বিপণীসমূহক সুৰা বিক্ৰী বৃদ্ধি কৰিবলৈ নিৰ্দেশনা দিছে আবকাৰী বিভাগে শিৱসাগৰ জিলাতো সুৰা বিপণীসমূহক সুৰা বিক্ৰী বৃদ্ধি কৰিবলৈ নিৰ্দেশনা দিছে আবকাৰী বিভাগে পূৰ্বৰ তুলনাত 10% সুৰা বিক্ৰীৰ বাবে পৰামৰ্শ ৰাজহৰ পৰিমাণ বৃদ্ধিৰ স্বাৰ্থত সুৰা বিপণীসমূহক দিয়া নিৰ্দেশনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈয়ে অসমেই প্ৰথম বোধ হয় এনে ৰাজ্য য'ত জনতাই সুৰা খাবই লাগিব বুলি নিৰ্দেশনা দিয়া হৈছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ বিধায়কজনৰ নগাঁও জিলাৰ ETC ৰামলক্ষী চাহ বাগিচা আৰু লুংচুং চাহ বাগিচাত চাহ শ্ৰমিকৰ মজুৰি হ্ৰাস হোৱাত শ্ৰমিকৰ মাজত লাগিছে হাহাকাৰ ETCৰ হঠকাৰী সিদ্ধান্তক লৈ ক্ষোভিত অসম চাহ মজদুৰ সংঘ নগাঁও শাখা কমিটি দুই যুৱতীসহ এজন লোকক অৰুণাচলীৰ কবলৰ পৰা উদ্ধাৰ কৰিছে ইটাকুলা আৰক্ষীয়ে দুষ্ট চক্ৰৰ কবলত পৰি অৰুণাচলৰ দুৰ্গম এলেকাত এক প্ৰকাৰ বন্দিত্বৰ জীৱন অতিবাহিত কৰিছিল যুৱতী দুগৰাকী আৰু 55 বছৰীয়া লোকজনে কোনো দুষ্ট চক্ৰই অৰুণাচলত কাম দিম বুলি ফুচুলাই লৈ গৈছিল তিনিওকে ডিগবৈত ভয়ংকৰ অগ্নিকাণ্ড ইটাভাটা অঞ্চলৰ সুৰভী কোৰ খাউণ্ডৰ বাসগৃহত লাগিল জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে অগ্নিকাণ্ডত বহু লক্ষাধিক মূল্যৰ সামগ্ৰী জুইত জাহ যায় কৰিমগঞ্জৰ ত্ৰিপুৰা সীমান্তৰ কঠালতলীত ভয়ংকৰ অগ্নিকাণ্ড বৃহস্পতিবাৰে নিশা ৰামধৰ কৈৰীৰ গৰুৰ গোহালিত এই জুই লাগিল অগ্নিকাণ্ডত 16টাকৈ গৰুৰ জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হয় কৰিমগঞ্জ জিলাৰ পাথাৰকানি সমষ্টিৰ বাঘন জিপিৰ ইন্দুৰাইল বস্তিত এই ঘটনা গোৱালপাৰা টুকুৰাত পথ দুৰ্ঘটনা কৃষ্ণাই অভিমুখী ছুইফ্ট ডিজায়াৰে মহতিয়ালে পথাচাৰীক থিতাতে নিহত মফিকুদুল ইছলাম নামৰ পথাচাৰীজন এ এছ 01FE9388 নম্বৰৰ বাহনৰ খুন্দাত মৃত্যু লোকজনৰ ডিজিটেল মিটাৰৰ পৰিৱৰ্তে প্ৰিপেইড স্মাৰ্ট মিটাৰ ঘৰে ঘৰে বিদ্যুৎ বিভাগে লগোৱাৰ পিছত ব্যাপক হাৰত বিদ্যুৎ মাচুল বৃদ্ধি পোৱাৰ অভিযোগ যাৰ বাবে শুকুৰবাৰে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে টংলাৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিলে ৰাইজে চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 5 শতাধিক ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ চন্দ্ৰপুৰ মহাবিদ্যালয়লৈ যাতায়াত কৰা জৰাজীৰ্ণ পথটো ভূঁই ৰুই সাব্যস্ত কৰে প্ৰতিবাদ জৰাজীৰ্ণ পথটো মেৰামতিৰ দাবী চন্দ্ৰপুৰ ছাত্ৰ সন্থা আৰু স্থানীয় ৰাইজৰ মহানগৰীৰ জালুকবাৰীত ৰেল বিভাগ আৰু প্ৰশাসনে চলালে উচ্ছেদ অভিযান ৰেল বিভাগৰ 20 বিঘা ভূমি ASTCক হস্তান্তৰ কৰাৰ পিছতে চলিছে উচ্ছেদ অভিযান শুকুৰবাৰ এই উচ্ছেদস্থলীত মোতায়েন কৰা হয় আৰক্ষী প্ৰশাসনৰ বিশাল বাহিনী উচ্ছেদস্থলীত ISBT নিৰ্মাণৰ বাবে চলিছে পৰিকল্পনা
অধিক ভয়ংকৰ হৈছে টিয়কৰ ৰাষ্ট্ৰীয় ঘাইপথ কাকজান ড গাঁও সমীপত তীব্র যানজট নিশাৰ ধাৰাষাৰ বৰষুণৰ পিছতে বিধ্বস্ত হৈ পৰে ঘাইপথছোৱা চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য চলি আছিল পথছোৱা বিগত 10 বছৰেও এনএইচআইডিচিএলএ সম্পূৰ্ণ কৰিব নোৱাৰিলে চাৰিলেনযুক্ত পথ কামপুৰৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন মন্ত্ৰী পীয়ূষ হাজৰিকাৰ জলসম্পদ মন্ত্ৰীগৰাকীয়ে কামপুৰৰ সাংসুকি বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন অঞ্চলৰ ৰাইজৰ সৈতে মত বিনিময় কৰে লগতে বৰচুঙৰ মথাউৰিটো অতি শীঘ্ৰে নিৰ্মাণ কৰা হ'ব বুলি জনাই মন্ত্ৰীগৰাকীয়ে কামপুৰত বানৰ পিছতে কপিলি নৈৰ খহনীয়াই চিন্তিত কৰি তুলিছে নৈপৰীয়া ৰাইজক ঠিকাদাৰৰ গাফিলতিৰ বাবে কামপুৰৰ বৰচুঙত খহি গ'ল ফুটি ক্ষয়ক্ষতি থকা ব্যয় সাপেক্ষে 600 মিটাৰ দৈৰ্ঘ্যৰ উক্ত শিলবান্ধটো বৰচুঙত নিৰ্মাণ কৰা হৈছিল কিন্তু শিলবান্ধটোৰ নিৰ্মাণৰ এটা বছৰ পিছতে বান্ধটোৰ প্ৰায় 25 মিটাৰ খহাই নিয়াৰ লগতে কেইবা ঠাইতো ফাট মেলি বহি যোৱাত শংকিত হৈ পৰিছে বৰচুং গাঁওবাসীৰ লগতে নৈপৰীয়া ৰাইজ শিলবান্ধটোৰ নিৰ্মাণত হোৱা কেলেংকাৰী সন্দৰ্ভত জলসম্পদ মন্ত্ৰী পীয়ূষ হাজৰিকাক তদন্ত কৰি দোষীক শাস্তি প্ৰদান কৰিবলৈ দাবী জনাইছে স্থানীয় ৰাইজে লগতে অতি শীঘ্ৰে খহনীয়াৰ প্ৰতিৰোধৰ বাবে পদক্ষেপ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে ৰাইজে গোসাইগাঁও তিনিআলি বজাৰৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথলৈ যোৱা কিশব ডেকা পথৰ দুৰৱস্থা এজাক বৰষুণ দিলেই পানী উপচি পৰে পথছোৱা চহৰবাসীয়ে গোসাইগাঁও পৌৰসভাৰ লগত যোগাযোগ কৰিছিল যদিও এতিয়ালৈকে পথছোৱা মেৰামতি নকৰাৰ অভিযোগ বিভাগীয় হেমাহিৰ বাবে পথছোৱা আজিলৈকে মেৰামতি কৰা নহ'ল বুলি চহৰবাসীৰ অভিযোগ বঙাইগাঁৱৰ ৰহি গাঁও বহিৰা চেংমাৰী সংযোগী পথত থকা পকী দলংখনত যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন ঘোগা নৈৰ ওপৰত থকা পকী দলংখনৰ নিৰ্মাণৰ দুবছৰ নৌপথেই পশ্চিম অংশ 5 ইঞ্চি তলত সোমাই পৰিছে লগতে RCC দলংখনৰ পশ্চিম অংশত সোমাই যোৱাৰ লগতে ভিতৰত ওলাইছে প্ৰকাণ্ড ফাট RCC দলংখনৰ ঠিকাদাৰ বিকাশ জৈন আৰু অজিত জৈনে দুৰ্নীতিগ্ৰস্তভাৱে দলংখন নিৰ্মাণ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ দাবী অতি সোনকালেই বিভাগীয় কৰ্তৃপক্ষ দলংখনৰ সোমাই যোৱা অংশৰ লগতে গাঁতবোৰ ঠিক কৰি যোগাযোগৰ সুচল কৰি উচিত ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনায় ঢকুৱাখানাৰ সোণাৰী চাপৰি আৰু মাজুলীৰ নয়া বজাৰত সংযোগ বিচ্ছিন্ন হৈ পৰিছে খেৰকটীয়া নদীৰ ওপৰত থকা কাঠৰ দলং ভাঙি পৰাত ৰাইজৰ মাজত লাগিছে হাহাকাৰ ঢকুৱাখানা আৰু মাজুলী সমষ্টিক সংযোগ কৰা কাঠৰ দলংখনক লৈ এতিয়া হাহাকাৰ ৰাইজৰ বিপদ সংকুলভাৱে যাতায়াত অব্যাহত ৰাখিছে দুয়োটা সমষ্টিৰ ৰাইজে ভৰ বাৰিষাৰ পূৰ্বে এতিয়া শংকাত ভুগিছে তামোলপুৰ জিলাৰ নৈপৰীয়া লোকসকল জিলাখনৰ হাঁহপুৰ গাঁৱৰ মাজেদি বৈ যোৱা বাল্টি নৈৰ খৰস্ৰোতা পানীয়ে প্ৰতিবাৰে অঞ্চলটোত খহনীয়াৰ সৃষ্টি কৰি বহু লোকৰ ঘৰ বাৰী মাটি উটুৱাই নিয়াত এইবাৰ আগন্তুক নৈৰ বাঢ়নি পানীত লৈ দুশ্চিন্তাত দিন কটাইছে গাঁওখনৰ কেইবাটাও পৰিয়াল পূৰ্বে হাঁহপুৰ গাঁৱৰ স্থানীয় ৰাইজে গাঁঠিৰ ধন ভাঙি বাঁহেৰে প্ৰতিৰোধী বান্ধ নিৰ্মাণ কৰাৰ লগতে চৰকাৰে দিয়া সামান্য পুঁজিৰে নিৰ্মাণ কৰা বোল্ডাৰ ফেন্সিঙো উটুৱাই নিয়ে বাল্টি নৈৰ বাঢ়নি পানী অতি শীঘ্ৰে চৰকাৰক বাল্টি নৈত বিজ্ঞানসন্মত বান্ধ নিৰ্মাণ কৰি অঞ্চলটো খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ অনুৰোধ জনাইছে ৰাইজে কৃতিমানৰ কবলত নলবাৰী টিহুত অৱস্থিত দুটাকৈ চৰকাৰী কাৰ্যালয় বৃহস্পতিবাৰে নিশাৰ পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলত নলবাৰী টিহুৰ উপ পঞ্জীয়ন বিষয়াৰ কাৰ্যালয় আৰু টিহু মহকুমা কৃষি বিষয়াৰ কাৰ্যালয় বুৰ গৈছে কৃতিমানত চামগুৰি নিশা জীৱপতি নজৰুল স্প্ৰীট লাইট চামগুৰি আৰু পুৰণি গুদাম আদি নগৰাঞ্চল নিশা পোহৰাই তুলিব পৰাকৈ নিৰ্মাণ সম্পূৰ্ণ হোৱা চাৰিলেনযুক্ত ৰাজপথৰ মাজত সংস্থাপন কৰা হৈছিল বহু ষ্ট্ৰীট লাইট কিন্তু আজিলৈকে এবাৰলৈও জ্বলি নুঠিল ষ্ট্ৰীট লাইটসমূহ কামপুৰৰ পাকৰ কোণা লক্ষ্মী কৃষি গোটৰ বিশেষ পদক্ষেপ প্ৰায় 18 বিঘা কৃষিভূমিত উন্নত জাতৰ বড়ো ধান খেতিৰ জৰিয়তে গোটটোৱে সূচনা কৰিছে কৃষি বিপ্লৱৰ লক্ষ্মী কৃষক গোটৰ এই কৃষিসমূহ শুকুৰবাৰে পৰিদৰ্শন কৰি ধান চপোৱা কাৰ্যসূচীসমূহত বোধন কৰি বিজেপি কৃষক মৰ্চাৰ অসম প্ৰদেশৰ সাধাৰণ সম্পাদক ৰঞ্জিত ভট্টাচাৰ্য শিশু শ্ৰমিকৰ বিৰুদ্ধে বোকাখাটত শ্ৰম বিভাগ আৰু শিশু সুৰক্ষা বাহিনীৰ যুটীয়া অভিযান আজি গোলাঘাট জিলা শিশু সুৰক্ষা বাহিনীৰ উদ্যোগত বোকাখাট মহকুমা শ্ৰম বিভাগৰ সহযোগত চলা অভিযানত বোকাখাট দৈনিক বজাৰ বোকাখাট চাৰিআলি আৰু বোকাখাটৰ ASTC আস্থানৰ সমীপৰ 3খন দোকানৰ পৰা 5 শিশু শ্ৰমিকক উদ্ধাৰ কৰা হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিযুত মইনা আঁচনিৰ জৰিয়তে উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতকোত্তৰ মহলালৈ ছাত্ৰীসকলক আৰ্থিক সাহায্য প্ৰদান কৰাৰ সিদ্ধান্ত ঘোষণা কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে ছাত্ৰীসকল এই আঁচনিৰ জৰিয়তে এই বৰ্ষৰ 11 অক্টোবৰত প্ৰথম কিস্তিৰ ধন লাভ কৰিব ছাত্ৰীসকলে ধ্বংসৰ গৰাহত ওদালগুৰি জিলাৰ লালপুলস্থিত কোল্ড ষ্টৰেজত মাত্ৰ এবছৰ চলাৰ পিছতে সম্পূৰ্ণৰূপে বিকল হৈ পৰিছে কিতলি কৃত খাদ্য ভাণ্ডাৰ প্ৰাক্তন কৃষিমন্ত্ৰী প্ৰমীলাৰাণী ব্ৰহ্মৰ দিনতে 2011 চনত কৃষকসকলৰ উৎপাদিত শাক পাচলি আৰু ফল মূলসমূহ সংৰক্ষণৰ বাবে নিৰ্মাণ কৰা হৈছিল এই কোল্ড ষ্টৰেজটো 5 কোটি টকাৰে নিৰ্মাণ কৰা এই কোল্ড ষ্টৰেজটো সম্প্ৰতি এতিয়া ভূত বাংলোত পৰিণত হৈছে 640 টন কেঁচা সামগ্ৰী একেলগে সংৰক্ষণ কৰিব পৰা প্ৰকল্পটোৰ মূল্যৱান যন্ত্ৰ পাতিসমূহ বিকল হৈ পৰি থকাৰ লগতে
বাসমুহু সুরে লুটপাট কৰিনি দৰং মহাবিদ্যালয়ৰ জ্যেষ্ঠ প্ৰবক্তা ডক্টৰ হৰেন্দ্ৰনাথ মৰাংৰ ব্যতিক্ৰমী পদক্ষে বিগত 10টা বছৰে তেজপুৰ পৰুৱাৰ পৰা চহৰখনলৈ 400 অধিক গছপুলি ৰোপণ কৰিছে প্ৰবক্তা গৰাকীয়ে আজি প্ৰবক্তা ডক্টৰ হৰেন্দ্ৰনাথ মৰাংয়ে 10 বছৰে সফল যাত্ৰাৰ চিনস্বৰূপে পুনৰবাৰ দৰং মহাবিদ্যালয়ৰ 18 জোপা কাঞ্চন গছ ৰোপণ কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা মৃত গড় উদ্ধাৰ কহৰা বনাঞ্চলৰ বেঙা বন শিবিৰ এলেকাৰ ডিফলু নৈ পাৰত উদ্ধাৰ কৰা হৈছে মৃত গড়টো মহানগৰী বশিষ্ঠ জানশাল বিভাগত 62খন বাহন মুকলি মুঠ 13 কোটি টকাৰ এই বাহনসমূহ মুকলি কৰা হয় এপিএছচি পৰীক্ষাৰ উজলি তেজপুৰ সুপ্ৰকাশ কৰ লোকসেৱা আয়োগৰ বিত্ত বিভাগৰ পৰীক্ষা তৃতীয় স্থান লাভ কৰিছে সুপ্ৰকাশে বকুৰ লামপাৰাত বনগাঁও আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত দিনজোৰাকৈ আয়োজন কৰা হয় বিজ্ঞান সমাৰোহ বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত বিশ্ব ৰক্তদাতা দিৱস পালন কৰা হয় 14 জুনৰ দিনটোত বিশ্ব ৰক্তদান দিৱস পালন কৰা হয় বিশ্ব স্বাস্থ্য সংস্থাই বছৰে 14 জুনৰ দিনটোতে বিশ্ব ৰক্তদান দিৱস পালন কৰি আহিছে পুৱাই যাক ধাৰাষাৰ বৰষুণে ধুই পেলালে গুৱাহাটী মহানগৰীৰ প্ৰচণ্ড বতাহৰ লগতে অহা যাক বৰষুণৰ ফলত কম বেছি পৰিমাণে মহানগৰীৰ ঠায়ে ঠায়ে পানী জমা হোৱা দেখা গ'ল গোলাঘাট পশ্চিম শিক্ষাখণ্ডৰ অধীনৰ আনন্দপুৰ চাহ বাগিচাৰ প্ৰাথমিক বিদ্যালয়ৰ মনোমোহা পৰিৱেশ পৰ্যটকসকলৰ বাবে আকৰ্ষণীয় হৈ পৰিছে মংগলৰ পদুমপুখুৰী মংগলৈ আঠিয়াবাৰী গাঁৱত থকা পদুমপুখুৰীৰ মনোমোহা পৰিৱেশে আকৰ্ষণ কৰিছে সকলোকে ভাৰতৰ অন্যতম দূৰদৰ্শন নিৰাপত্তা সংস্থা মাৰ্জৰ বিষয়া মৃত্যুঞ্জয় কমডোৰ ভৰুণ সিংহৰ নেতৃত্বতে চলিছে অলিম্পিকৰ বিশেষ প্ৰস্তুতি স্বদেশলৈ অনা হ'ল কুৱেটৰ অগ্নিকাণ্ডত মৃত্যু হোৱা 45গৰাকী ভাৰতীয়ৰ নশ্বৰ দেহ কেৰালাৰ কোচিলৈ অনা হয় 45গৰাকী ভাৰতীয়ৰ নশ্বৰ দেহ কুৱেটত সংঘটিত অগ্নিকাণ্ডত নিহত আটাইকেইজন লোক কেৰালা তামিলনাডু আৰু কৰ্ণাটকৰ আছিল ছিকিমৰ মংগনত বান ভূমিস্খলনত নিহতৰ সংখ্যা 6জনলৈ বৃদ্ধি বান ভূমিস্খলনত সন্ধানহীন হৈছে কেইবাজন লোক ছিকিমৰ মংগনত ভূমিস্খলনত এতিয়াও সন্ধানহীন হৈ আছে বহুজন বান ভূমিস্খলনৰ বাবে ছিকিমৰ মংগন আম্বি থাং আদি বিভিন্ন ঠাইত অবৰ্ণনীয় পৰিস্থিতি প্ৰিয়ংকা গান্ধী হ'ব পাৰে ৱাইনাৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা এইবাৰ নিৰ্বাচনী ৰাজনীতিত প্ৰৱেশ কৰি ৱাইনাৰত ৰাহুল গান্ধীৰ উত্তৰসূৰী হোৱাৰ সম্ভাৱনা দেখা দিছে অন্ধ্ৰপ্ৰদেশৰ কৃষ্ণ জিলাত ভয়ংকৰ পথ দুৰ্ঘটনা 6জনকৈ লোকৰ মৃত্যু ঘটনাস্থলীৰ মৃত্যু 5জন লোকৰ কলকাতাৰ শ্বপিং মলত অগ্নিকাণ্ড কুকুৰবাৰে দুপৰীয়া জুয়ে চানি ধৰিছে কৌচবাৰ এক্ৰ'পলিচ মল পিছত ইমাৰ্জেঞ্চি এক্সিটেৰে এক্ৰ'পলিচ মলৰ পৰা বাহিৰলৈ ওলাই আহিল বহু লোক আছিল আজি দুটা সংবাদ নমস্কাৰ